এইটো যেতিয়া আমাৰ অসমৰ ৰাজধানী শ্বিলং আছিলে তেতিয়া এইটো চলি আছিলে, আৰু যেতিয়া মেঘালয়ে শ্বিলংখন লৈ ল'লে তাৰপিছত এইটো ফেক্টৰীটো বন্ধ কৰিলে। টোটেলি বন্ধ হৈ গ'ল, খাবলৈ সোমাইছিলোঁ কিন্তু ৰেটটো বহুত হাই বুলি কৈছে। ইয়াততো চাউণ্ড এটা ফ্ৰী দিব, এইখনত গ'লে তাত ফ্ৰী দিব নাই, ইয়াত দিয়ে। মই ড্ৰাইভাৰ, মই খাওঁ, ড্ৰাইভাৰ ফ্ৰী দিয়ে ন, খালি আপুনি আপুনি কাষ্টমাৰ দিব, আপুনি খালি ড্ৰাইভাৰটো দি দিব, দোকান দি দিব। আচ্ছা আচ্ছা, বহুত ভাল হ'ব দাদা খাবলৈ, এইটো ভাল, সেইবিলাক নতুন খুলিছে, এইটো বহুত ভাল। নিৰামিষ থালি 260। আগত কুপন ল'ব লাগিব, তাৰপিছতে বৰ বেলেগ ৰেষ্টুৰেণ্ট এখনো সোমাই বৰ বেলেগ চিষ্টেম ইয়াত। আগতে কুপন দি পে'মেণ্ট দিব লাগিব, তাৰপিছত ইয়াত বহিব লাগিব। ইয়াতে হাত হাত ধুলা তোমালোকে, ল'ৰা ছোৱালীকেইটা হাতটো ধুৱাই ল'ব লাগে। হাঁ ভেজ হয়, কিমান ধুনীয়া আছ না। মই সব খাই চাইছোঁ অকণমান অকণমান, এইটো কি বস্তু নাজানো, মই খাই চাওঁ এইটো কি হয়। দামটো এনেই নলয় নহয়, হালোৱা এইটো তোমাৰ হেৰি পকৰাতে, এইটো পকৰা ন, ভেজ পকৰা ন, ভেজ পকৰা, এইটো ইমানবোৰ বস্তু দিলে দামটোতো হ'বই ন, হয়নে। ৰুটিটো খুৱাই লৈছোঁ এনেকৈ, এই গোটেইকেইটাতে অলপ অলপ লগাই লওঁ, ইয়াতো লগাওঁ, ইয়াতো লগাওঁ, ইয়াতো লগাওঁ, ইয়াতো লগাওঁ, চাটনি লগাওঁ। কেনেকুৱা দেহা, কেনেকুৱা পাইছা, মজা ডাল চব্জি ভাত আহি গ'ল এবাৰ, এবাৰ ভাত খাওঁ। তোমাক কিবা লাগিব নি ক'বা দেই, মই দি দিম, শুনিছে নাই, শ্বেয়াৰিং শ্বেয়াৰিং নট এলাউড কৈছে, কিন্তু আমি শ্বেয়াৰিং কৰিমেই, কাৰণ মতা মাইকীৰ মাজত শ্বেয়াৰিং হ'বই, হয়নে। মতা মাইকীৰ মাজত শ্বেয়াৰিং কোনোবাই বন্ধ কৰিব পাৰিব নোৱাৰে, নোৱাৰে যদি কয় বিপদ হৈ যাব, বিপদ মানে কি, পৃথিৱী ধ্বংস। দাল চব্জি আহিছে, খানা বঢ়িয়া হয় একদম, থেংক ইউ হা, দিজে দিজে। আচাৰ এটা আছে ইয়াত, কি বুলি ক'লে, আপোনাক সকলোৱে পচন্দ কৰা যায় মই সেইটো বুজি নাপাওঁ। এতিয়া ড্ৰেছটো ইয়াত লোকেল ড্ৰেছ পিন্ধি আছে, দেখিছে নাই, সিহঁতৰ ড্ৰেছটো যিটো সেইটো একদম লোকেল ড্ৰেছ। ঘৰত মানে হাত লগাই খাওঁ, ইয়াত মানে এতিয়া হাত লগা নাখাওঁ, লগাই নাখাওঁ মানে অকণমান ষ্টাইলত খাইছোঁ আৰু। হা কৈ দাদা, ষ্টাইলত খাইছোঁ আৰু, আপুনি নাই খোৱা, খানাটো মাৰোৱাৰী খানা যেনে লাগিছে, মালিক মাৰোৱাৰী নহয়, মালিক ইয়াৰ লোকেলে হ'ব, অঁ হ'ব পাৰে, হ'ব পাৰে, হ'ব পাৰে, আকৌ দিম বুলি কৈছে নেকি, একচুৱেলি এনেকুৱা জেগাবোৰত ভেজ ৰেষ্টুৰেণ্টতে খাব লাগে, কাৰণ বেলেগ মাংস বনোৱাত কি কি বনাই ঠিক নাই নহয়, মাছ মাংসতকৈ ভেজ বেছি খাব লাগে, মানে মাছ মাংসবিলাক কেতিয়া ধৰিব নোৱাৰিলোঁ, বেলেগ খাব লাগে, পাপৰখনো হাতেৰে নিদিয়ে একদম,
किमान नीट एंड क्लीन न ये बस्तु माने कि बुली कय हलवा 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 नाम केले हल हलवा माने ए बस्तु असले बिखे खाय हाल पाए जे माने हाल पाए ता हलवा बुली न कय जान ओ हलवा हकले बेसी खाल पाए हाल पाए खाय एटा माने एतु नाम तो हलवा राखे बला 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 हो गेल इतने आम के नाम लगे इतना मानने मानु खाए बो मैं बहि मैं बहुत मजा सुविधा मैं रेस्ट कर मैं जो हाण्ड्रेड बी कैसे लगा क्या निशानी एट लग No, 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 no. 750. No, no, no. 261. ग्रीन टी आছে বহুত ভাল ভাল বস্তু আছে हो गया Have a good day. Thank you. Same to you. Good day. Yeah, 260 losses. You both do both item. Both use item. You two deserve hat. Oh, you two deserve hat. Packing koi ani mo payi. Oh, packing koi deserve bida. Oh, kosa kya? Paya ka unta mo kulo baya pa kuni kya ko dise hi hai. Oh, okay. Bahar lagi. खुबले खुबले बुली बा रोड टू लाइस आइडिया इते आमी डायरेक्ट शिलोंग का पइले आमा तो न हो इते आमी डायरेक्ट शिलोंग ओ सकोपाटा हे पालो आमी आमा लटा सकोपा खम खम कय आसले राय ভালো एसिड लगाइबो ना हेई चलले ना लागे आसी ओके साइड थाकक शिलोंग आ लग पा Smoking here is an offense. Welcome to Elephant Falls. Yet, tomorrow is here to cycle to Kerala. Go to get guy parking fees. No lawyer. No lawyer. Parking fees. Do you do that? But 30 to 40 to 50 to. Boy, some man. Yeah, example. Lawyer. Lawyer. Example. Lawyer. Bill. I think. Lawyer. Hun manu. So, what penny lawyer? Example. Tip top. Yeah. Elephant Falls. Saba. No. दूरे है दूरे थाकी बाकी माना रोली गेट योर फोटोग्राफर्स इन ट्रेडिशनल खासी वेलकम All visitors request to obey rules and visitors smoking in this area. Hey, to Elephant Falls. How are you? The house. Elephant Falls. Hey, ha. Where are you from, sir? Hal. Hal. Hello. ভাল লাগছে ভাল লাগছে মজা এলিফেন্ট ফলস আৰু এলিফেন্ট ফলস শ্বিলং Wow, wow, wow. Wow, iman tolot. Bahut tolot dekhun. Aha ko. Leji hose aha.
ইমান তলত আছে দেই, বহুত তল, পুরা ডাউনত নামি যাব লগা আছে। সিকিউরিটি গার্ডসন থাকে চাগে। ওয়াও দেই, সেকেন্ড থার্ড ইয়াতে আছে না দুইটা, একদম চেঁচা ঠান্ডা জায়গা ন, তাও তললে যাব লাগবে, বলা গৈ থাকো গৈ থাকো, যিমান তললে যাব পাৰি। অঁ পৰিবা দেই, একদম পিছল হৈ আছে, শুনিছে, একদম পিছল হৈ আছে, এইখিনি লাহে লাহে যাবা দেই দাদা। এলিফেণ্ট ফলছ সেকেণ্ড ফলছ, এইটো সেকেণ্ড ফলছ, আৰু এটা আছে থাৰ্ড ফলছ, থাৰ্ড ফলছটো একেবাৰে তলত, একেবাৰে এলিফেণ্ট ফলছ। দেহা কেনেকুৱা পাইছা চাই, ভাল, যিমান মানুহ দেখিছে সেয়া চাই, এইটো ছেকেণ্ড ফল, এইটো এইটো থাৰ্ড ফল নে ছেকেণ্ড ফল, ৱাও ভিডিও বনাবলে মজা হব, গম পাইছা দেহা কেনেকুৱা, ভাল লাগিছে এলিফেণ্ট ফলছটো আহি ন, এইবোৰ চবতকে মজা লাগিছে, পানীত যোৱা নেকি, পানীত যাবা, ইয়াতে ফটো মাৰিব লাগে, মজা হ'ব ন, দেহা ক'ত গ'ল, হেই এই ৰ'দটো দিয়াৰ কাৰণে ভাল লাগিছে, ৰ'দটো দিয়াৰ কাৰণে ভাল লাগিছে ন, নহ'লে ভাল নালাগিলে, এইটোহে ভাল লাগিছে, মজা লাগিছে, ধুনীয়াকৈ ডাঙৰ ফল চাই হয় নাই, চেৰাপুঞ্জি বেছি ডাঙৰ, কি কোৱা জোতা খুলিবা নাকি, ৱাও চলো পাহাৰী নজাৰা দেখনে কে লিয়ে আগে, এলিফেণ্ট ফল্ছ পাই গ'লোঁ, এতিয়া এইটো কি, অ' ইমান ডাঙৰ শিল, গুহা নহয়, গুহা হয় নেকি, গুহা নহয় অ', এইটো পাহাৰে হয়, এইখন নাম পিছল হৈ আছে, অ' পৰিবি, মানুহে মানুহ উঠি যাওঁতে যে এনেকুৱা ভাগৰ লাগিব, এলিফেণ্ট ফলছত হাঁহকেইটা ক'ৰপৰা আহিলে, হাঁহকেইটা সাঁতুৰিবলৈ আহিছে নেকি, এতিয়া ভাগৰ লাগিব কিন্তু পূৰা দেই, বহুত ভাগৰ লাগিব, ভাগৰ লাগি গ'ল দেই ওপৰলৈ উঠি, আমাৰ ল'ৰা একদম দেহা দেহা ৰ'বা, সি আগত গুচি আহিছে একদম, ৰৈ দিয়া নাই, অলপ 20 টকা চানা ল'ব, 5 টকামান চানা দিব, একেটা ষ্টাইল, আমাৰ দেহা পেচাব কৰিব লাগিছে বোলে, ব'লা ক'ৰপৰা ক'ত পাইছোঁ, বেটা পেচাব কৰিব লাগিছে, আইচক্ৰীম খাবা ৰ'বা, টয়লেটত গ'লোঁ আৰু, গৈছে গৈছে, জ্বলা জ্বলানে, বলা
এবেলা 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 সোমাব লাগিব। ভৰিটো নলগাবা, ভৰিটো নলগাবা, আ বহু চাব যায় বোলে, জোনলা খেলি হৈ গ'ল। লঙত ঠাণ্ডা বুলি কৈছিলে কিন্তু ঠাণ্ডা নাই, চেৰাপুঞ্জীত ঠাণ্ডা অলপ পাব। শ্বিলং পিক, শ্বিলং পিক ষ্টেপটো উঠিবলৈ গাত জোৰ নাই নি, মোক যে টানি টানি ধৰিছা, হে এলে হোৱা এই মোৰ নহয়তো ইমান দায়িত্ব ল'ব, হে ফেচ মিলি ফটো মাৰিব নিয়া লাগিব এইবোৰ ড্ৰেছ পিন্ধি পিন্ধি ফটো মাৰি আছে নামাৰা, হে নামাৰা, অ'কে।